কিন্তু এইপিনে আহিব নালাগে, তুমি আহিবাই মানে এইটো আমি যিটো ডেমো কৰিবলৈ গৈছো সেইটো বস্তু চোৱাৰ পিছতে আহিব, মানে সেইটো কাৰণে দেখুৱাই আছো এইটো কি প্ৰডাক্ট হয়? জীৱন শক্তি আইএমচি জীৱন শক্তি। আমি ডেমনষ্ট্ৰেশ্যন দেখুৱাই আছোঁ এতিয়া এজন আমাৰ যুৱকক। তো যুৱকজনে এতিয়া আইএমচি জীৱন শক্তিটো দুখন হাতেৰে মুঠি মাৰি ধৰি আছে। তেখেতক আমি এতিয়া ডেমনষ্ট্ৰেশ্যনৰ কাৰণে তৈয়াৰী কৰিছোঁ। আৰু প্ৰথমতে যেতিয়া তেখেতক আমি দবাইছিলোঁ পিছফালৰ পৰা, তেতিয়া তেখেত পিছফালে লুটি খাই পৰি আছিলে। যিহেতু আমি এতিয়া জীৱন শক্তি হাতত ধৰাই দিলোঁ, ধৰাই পিনি আমি ডেমনষ্ট্ৰেশ্যনটো সম্পূৰ্ণকৈ ৰাইজক দেখুৱাবলৈ আমি প্ৰস্তুত হৈছোঁ। অ'কে, গুড এন গুড এন ৰ'ব, আৰু এজন আহক এতিয়া, তেখেতক দিয়ক, আপুনি যাওক, এই ভাইটি যাওক। অঁ, অথনি আপুনি বেক কৰিলো, বঢ়িয়া।